হয় ৰংহং হাতীখুলি হয় এতিয়া এটা উৎফুল্লিত সময় যিটো সময় আপোনালোকে নিশ্চয় জানে হাতীৰ কাৰণে আমি প্ৰত্যেক বছৰে আজি বিগত চাৰি বছৰ ধৰি ধান খেতি তাৰ লগতে ঘাঁহ খেতি কৰি গৈ আছোঁ আৰু এতিয়া গেৰ মেলিছে যিটো আমাৰ মন প্ৰাণ মানে মানে যেনেকৈ ফুলি উঠিছে আমিও আমাৰ মনো ফুলি উঠিছে কাৰণ অতিথিসকল আহিব হাতী আহিব প্ৰায় 200-250 হাতী আহি পেলাই যেতিয়া ইয়াত খাব অন্য জনাঞ্চললৈ যেতিয়া প্ৰৱেশ নকৰে তেতিয়া সেই আনন্দটো বেলেগ আনন্দৰ লগত তুলনা কৰিব পৰা নাযায় আমি হাতী বন্ধু অৰ্গেনাইজেশ্যনে বিগত চাৰি বছৰ ধৰি আমি এই হাতীৰ কাৰণে ধান খেতি আৰু কাষতে নিচেই কাষতে এখন টকলা পাহাৰ আমি ঘাঁহ খেতি কৰিছোঁ তাৰ লগতে পাৰ্মানেণ্ট চলিউশ্যনৰ কাৰণে আমি গছ ৰুইছোঁ বিশেষকৈ আমি হাতী বন্ধু অৰ্গেনাইজেশ্যনে প্ৰদীপ কুমাৰ ভূঞা খুৰাৰ নেতৃত্বত আমি এই কাম হাতত লৈছোঁ আৰু বিগত চাৰি বছৰ যি অভূতপূৰ্ব সফলতা আমি এইবাৰো আমি কাম কৰিছোঁ তাৰ লগতে আমি নুমলীগড়টো কৰা হৈছে এইবাৰ আমি আগতে 200 বিঘা কৰিছিলোঁ এইবাৰ ৰাইজে ভাল পাই পেলাই নিজৰ মাটি ম্যাদী পাট্টা মাটি প্ৰায় 40 বিঘা মাটি আমাক আকৌ বেছিকৈ খেতি কৰিবলৈ দিছে যাতে অন্য গাঁৱৰ ৰাইজৰ খেতি বাছে এতিয়া আমি 10 বিঘাকৈ খুৱাওঁ আৰু 10 বিঘাটো 200টা হাতীৰ কাৰণে চেফিচিয়েণ্ট নহয় সেইকাৰণে আমি ৰাতি 11টা বজালৈ ৰখাই দিওঁ লোভ দেখুৱাই পেলাই তাৰ লগতে আমি ঘাঁহ খেতি কৰিছোঁ ঘাঁহলৈ কনভাৰ্ট কৰি দিওঁ আৰু আমি আমি চ'লাৰ ফেঞ্চিং থাকে আমি য'ত আমি প্ৰায় 10 বিঘা বা 15 বিঘাকৈ এৰি এৰি আমি ৰাতি 11টা বজালৈকে খোৱা হয় আচলতে গোটেই ৰাতি খোৱা নহয় যেনেকৈ জনাঞ্চলত গৈ পেলাই উদৰ পূৰাই খাব পাৰিছিলে হাতীখিনিয়ে এতিয়া কমাই দিছোঁ আৰু তাৰ লগতে নেচাৰেলি হোৱা ঘাঁহৰলৈ কনভাৰ্ট কৰোঁ যাতে নেচাৰেলিভাৱে ঘাঁহখিনি খাব পাৰে আমি আঘোণৰ পৰা এতিয়া খুৱাম আৰু প্ৰায় 20 দিনমানৰ পাছৰ পৰা আমি এই প্ৰচেষ্টা হাতত ল'ম ইয়াত চাওক বহু ইউনিভাৰ্চিটিৰ পৰা ইয়াতে আমাৰ কিছুমানে PhD কৰিবলৈ বহুতকেইটা ষ্টুডেণ্ট ইয়াত আহিছে আৰু এই প্ৰজেক্টটো লৈ পেলাই বহুতে থেচিছ লিখিছে আৰু তেখেতলৈ মই আন্তৰিক মানে ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ এই প্ৰজেক্টটো উলিয়াই নিলে এটাই লাভ হ'ব ৰাইজৰ লাভ হ'ব মানুহখিনিৰ লাভ হ'ব আৰু হাতীৰ এটা আশীৰ্বাদ হ'ব আৰু এই হাতীক যদি আমি মৰম কৰিব নোৱাৰোঁ তেনেহ'লে আমি পৃথিৱীত জীয়াই থকাৰ আমি মানুহ জাতিৰ অধিকাৰ নাই কাৰণ হাতীখিনিয়ে আমাক যথেষ্ট দিছে পাহাৰবিলাকত আমাৰ মানুহে গছ নুৰুৱেগৈ হাতীয়ে কিছুমান গছৰ গুটি খাই পেলাই যেতিয়া গোবৰত হাতীৰ গোবৰত এটা ডাঙৰ ডাঙৰ গছ হয়গৈ আৰু সেই গছৰ পৰা আমি অক্সিজেন পাওঁ আৰু হাতী এখন হেবিটেট ক্ৰিয়েট কৰি দিলে অন্য জীৱ জন্তুৰ থকাৰ বাসস্থানটো সম্পূৰ্ণভাৱে ভাল হৈ উঠে